নমস্কাৰ আমি আজি এই ভিডিঅ'টোত যুক্তাক্ষ বা সংযুক্ত ব্যঞ্জন বুলিলে কি বুজা সেই বিষয়ে আলোচনা কৰিম তো ইয়াৰ আগত আমি ব্যঞ্জন বৰ্ণ স্বৰবৰ্ণ আৰু এইবিলাকৰ প্ৰকাৰ সম্পৰ্কে আলোচনা কৰি গৈছোঁ তো আজি আমি ব্যঞ্জন বৰ্ণ বা স্বৰবৰ্ণ লগ হৈ যি যুক্ত ৰূপ হয় সেই যুক্ত ৰূপটো কেনেকৈ হয় তাৰ ৰূপৰ কেনেধৰণৰ পৰিৱৰ্তন হয় আৰু এই যুক্ত ব্যঞ্জন বৰ্ণবোৰো কেনেকুৱা সেই বিষয়ে আলোচনা কৰিম তো আহা আমি তলত সেইবিলাকৰ আলোচনা আগবঢ়াইছোঁ প্ৰশ্ন হ'ব পাৰে যে যুক্তাক্ষ বা সংযুক্ত ব্যঞ্জন বুলিলে কি বুজা ত' আমি তেতিয়া উত্তৰত লিখিম যে শব্দ এটা লিখাৰ সময়ত কেতিয়াবা দুটা বা তিনিটা পৰ্যন্ত ব্যঞ্জন বৰ্ণ লগ হৈ একে স্থানত অৱস্থান কৰে ব্যঞ্জন বৰ্ণৰ এই ধৰণৰ অৱস্থানকে যুক্তাক্ষ বা সংযুক্ত ব্যঞ্জন বোলা হয় যুক্তাক্ষ বা সংযুক্ত ব্যঞ্জন বোলা হয় অসমীয়া ভাষাত দুটা বা ততোঠিক ব্যঞ্জন বৰ্ণ লগ লাগি গঠন হোৱা আখৰক যুক্তাক্ষ বোলা হয় যুক্ত একেলগ হৈ থাকিব লাগিব যেনে ছ যোগ ছ যোগ ছ সমান কি হৈছে স্বাস্থ্য আৰু ইয়াৰে এই স্ব শ্বাস বৰ্ণটোৱে এটা শব্দ গঠন কৰিছে সেইটো হৈছে উচ্চ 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 শব্দটো আমি যদি বানাম কৰোঁ তেতিয়াহ'লে উ চুগ ছ উচ্চ ঠিক একেদৰে ত যুগ ত সমান ততাত্ব উত্তৰ ল যোগ ল সমান ললাল ল যোগ জ যোগ ও যাই যাই জ উজ্বল যোগ জ যোগ ব তিনিটা শব্দ তিনিটা বৰ্ণ যোগ হৈ পিনে উজ্জ্বল শব্দটো গঠন হৈছে ঠিক একেদৰে এটা আমি চমুকৈ ক'বলৈ গ'লে এটা যুক্তাক্ষত দুটা বা তিনিটা বা ততধিক বৰ্ণ লগ হৈ থাকে ত' এটা কথা মন কৰিবলগীয়া যে স্বৰবৰ্ণ যুক্ত ৰূপৰ ব্যৱহাৰ অসমীয়া ভাষাত নাই কেৱল ব্যঞ্জন বৰ্ণৰহে যুক্ত বা সংযুক্ত ৰূপ ব্যৱহাৰ হয় স্বৰবৰ্ণ যুক্ত ৰূপটো অসমীয়া ভাষাত নাযায় অসমীয়া ভাষাত পোৱা নাযায় ব্যঞ্জন বৰ্ণ আৰু স্বৰবৰ্ণ দুয়োটাৰে এটা যুক্ত ৰূপ পোৱা যায় আৰু ব্যঞ্জন বৰ্ণই ব্যঞ্জন বৰ্ণৰ এটা যুক্ত ৰূপ পোৱা যায় কিন্তু অকল স্বৰবৰ্ণৰে স্বৰবৰ্ণৰ এটা যুক্ত ৰূপ পোৱা নাযায় যদিও স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণ দুয়োটাৰে যুক্ত ৰূপ পোৱা যায় যদিও তাৰে ৰূপটো পৰিৱৰ্তন হোৱা দেখা যায় ৰ বৰ্ণ ৰেূপে পৰৱৰ্তী ব্যঞ্জনৰ ওপৰত বহে আৰু ত হলন্ত হ'লে ক্ষন্তত্ব ৰূপ লয় আমি এই বৰ্ণ বৰ্ণ বৰ লগত যেতিয়া ৰ যোগ কৰিব বৰ পিছত যেতিয়া ৰটো লিখিব লগা হয় আৰু এই ৰটো যেতিয়া ৰেফডাল আমি যেতিয়া লিখোঁ তেতিয়াহ'লে এই ৰেফডালে ৰ উচ্চাৰণ কৰে বৰ পিছত ৰটো উচ্চাৰণ কৰিছে কিন্তু ইয়াৰ পিছৰ বৰ্ণটো এই পিছৰ বৰ্ণটোৰ ওপৰত ৰেফ আকৃতিত পোৱা গৈছে বা ৰটোৱে ৰেভ ৰূপ লৈছে ঠিক একেদৰে তটো সন্তয়ত ৰূপ লৈছে এই প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয় হলন্ত বুলি কোৱা হয় হলন্ত মানে কি যে শব্দত স্বৰবৰ্ণৰ উপস্থিতি অবিহনে উচ্চাৰিত ব্যঞ্জন বৰ্ণকে হলন্ত ব্যঞ্জন বোলা হয় শব্দত স্বৰবৰ্ণৰ উপস্থিতি অবিহনে শব্দত যেতিয়া স্বৰবৰ্ণ নাথাকে তেতিয়া উচ্চাৰিত ব্যঞ্জন বৰ্ণ হলন্ত ব্যঞ্জন বোলা হয় আৰু এই হলন্ত ব্যঞ্জনটো টোৱে ক্ষন্তীয় ৰূপ লয় আৰু এই ৰটোৱে ৰেফ ৰেফৰ ৰূপ লয় ওপৰত যি ৰেফ থাকে সেই ৰেফৰ ৰূপটো লয় আন এক জানিবলগীয়া কথা এই যে স্বৰবৰ্ণ চিহ্ন সংযুক্ত হ'লে স্বৰবৰ্ণৰ চিহ্ন সংযুক্ত হ'লে কেইটামান ব্যঞ্জন বৰ্ণৰ ৰূপৰো সলনি হয় মই কৈছিলোঁ যে ব্যঞ্জন বৰ্ণই ব্যঞ্জন বৰ্ণৰ লগত যোগ হৈ পিনে সংযুক্ত ব্যঞ্জন গঠন হ'ব পাৰি ব্যঞ্জন বৰ্ণই স্বৰবৰ্ণৰ ৰূপ লৈ পিনে স্বৰবৰ্ণৰ লগত যোগ হৈ সংযুক্ত ব্যঞ্জন গঠন হ'ব পাৰে কিন্তু স্বৰবৰ্ণই স্বৰবৰ্ণৰ লগত যোগ হৈ সংযুক্ত ব্যঞ্জন নহয় কিন্তু স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণৰে যোগ হ'লে সেই ৰূপটোৰ পৰিৱৰ্তন হোৱা দেখা যায় যেনে গ যোগ উ সমান গয় গু গ যোগ উ সমান গু এই ৰূপটো কি হৈছে সলনি হোৱা দেখা যায় গয় গু আমি প্ৰথমতে সংযুক্ত ব্যঞ্জনত পাইছিলোঁ কি ছ যোগ ছ দুয়োটাই ব্যঞ্জন বৰ্ণৰ লগ হৈ পিনে কি হৈছে স্বাস্থ্য ত যোগ ত সমান তাত্ব ঠিক একেদৰে ইয়াতো ব্যঞ্জন বৰ্ণ আৰু স্বৰবৰ্ণ যোগ হৈ পিনে গয় গুড় ৰূপ লৈছে গয় গুড় ৰূপটো লৈছে ৰ যোগ উ ৰো মোৰ লিখাৰ অসুবিধা সেইটো ৰ সঁচোকা হৈছে কিন্তু তোমালোকে আৰু গৰু ৰুৱনী এইবিলাক ৰদ শঁচু কান্দি ৰয় ৰু দিবা তালিবাক সযোগ ও হো একেদৰে সযোগ ৰি হৃ হৃদয় ৰ যোগ দীৰ্ঘ ৰু ইয়াতো তলত তলত আহিছে কিন্তু এই তলত আহিব নালাগেতো ৰূপ ইত্যাদি ছাত্ৰ ছাত্ৰীসকলৰ বাবে অসমীয়া ভাষা লিখিত ৰূপত ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আন এটা জানিবলগীয়া কথা এই যে ৰেফযুক্ত ব্যঞ্জন বৰ্ণৰ দ্বিতীয় ৰূপ বৰ্তমান ব্যৱহাৰ নহয় দ্বিতীয় ৰূপ ৰেপযুক্ত যিবিলাক ব্যঞ্জন বৰ্ণ আছে তাৰে দ্বিতীয় ৰূপ ব্যৱহাৰ নহয় যিকোনো এটাই হয় আদি কালত ৰেপযুক্ত ব্যঞ্জনৰো দ্বিতীয় ৰূপ ব্যৱহাৰ হৈছিল যদিও আধুনিক কালত দ্বিতীয় ৰূপ বৰ্জন কৰি সৰলীকৰণ কৰা হৈছে আৰু দ্বিতীয় ব্যঞ্জন একক ৰূপতহে ব্যৱহাৰ কৰা হয় যেনে আমি আগতে লিখিছিলোঁ কি বুলি কৰ্ম ক মমাম্য কৰ্ম ম যোগ ম ওপৰে কৰ্ম কিন্তু সৰলীকৰণৰ ক্ষেত্ৰত বা সৰলীকৰণ কৰি মমাম্যত এই দ্বিতীয় ৰূপটোক একক ৰূপ কৰি ওপৰত ৰেপ চিণ্ডাল দিলেই কৰ্ম ইয়াৰ এটা শুদ্ধ ৰূপ হয় একেদৰে ধৰ্ম ধৰ্ম মমাই মহ নিলেখি আমি অকল মহ লিখি ওপৰত ৰেপডাল দিলেও ইয়াৰ এটা শুদ্ধ ৰূপ পোৱা যায় বা সৰলীকৰণ কৰিছে একেদৰে সূৰ্য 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 লিখোঁতেও আমি বহুতেই জীয়াতডাল দিওঁ সৎ দুঘোকা অন্তস্থৈ যত জীয়কা তাত ওপৰত ৰেপ ওপৰত ৰেপডাল দিলেও শুদ্ধ হ'ব জীয়ডাল নিদিলেও হ'ব আৰু ৰেপডাল যদি তুমি নিদিয়া অকল জীয়াল দিলেও সেইটো এটা শুদ্ধ ৰূপ হ'ব সেইটো আধুনিক কালত দ্বিতীয় ৰূপ বৰ্জন কৰি সৰলীকৰণ কৰা হোৱা এটা ৰূপ একেদৰে কৰ্ম ধৰ্ম কাৰ্য কাৰ্য চৰ্চা চৰ্চা পৰ্বত পৰ্বত গৰ্জন গৰ্জন ইত্যাদি আমি তলত উদাহৰণৰ সৈতে যুক্তাক্ষৰ গঠন কৰি দেখুওৱা হ'ল ইয়াৰে প্ৰত্যেকটোৱে পঢ়াৰ হয়তো সম্ভৱ নহয় তোমালোকক পি ডি এফ আকাৰত পি ডি এফ আকাৰত এই গোটেই গোটেইখিনি দিয়া হৈছে ত' সেই পি ডি এফত তোমালোকে পঢ়িবলৈ পাবা ত' গ যোগ উ সমান গু গুড় ৰ যোগ উ ৰো ৰুমাল তালৈপীয়া খ যোগ উ শই শু শুভ সযুগ ও হু হুঁচৰি ৰ যুগ তীঘৌ ৰূপ তালিব যুগ প্ৰথম স্ব স্বাস্থ্য নিশ্চয় প্ৰথম স্বযুগ দ্বিতীয় স্ব স্বাস্থ্য ইচ্ছা নিয়যুগ স্ব লাঞ্চনা তালিভাক স যুগ দ্বিতীয় স্ব সেইটো স্বৰূপে ব্যৱহাৰ হয় হিৰ ছেট নিয়যোগ জ নিয়জেন জ অঞ্জলি তো অহা এইটো ইমানেই যুক্তাক্ষৰ উদাহৰণ তোমালোকক ভিডিঅ'ত দেখুওৱা হ'ল তো ইয়াৰ পিছত তোমালোকে পৰৱৰ্তী যুক্তাক্ষবিলাক পি ডি এফত পঢ়িবলৈ পাবা ত' সেই পি ডি এফকেইটা তোমালোকে চাবা আৰু এটা শ আৰু মধুনীয় খ আৰু মধুনীয় খ লগত অন্য আস যুগ হ'লে ইয়াৰ উচ্চাৰণ স্ব হয় যেনে ভাস্কৰ নমস্কাৰ নিষ্কাম আৱিষ্কাৰ ইত্যাদি মধুনীয়া খ আৰু দন্তীয় খ দুটা যদি সংযুক্ত হয় তেতিয়া ইয়াৰ উচ্চাৰণটো স্ব ৰূপে উচ্চাৰিত হয় প্ৰথম স্ব হিচাপে উচ্চাৰিত হয় যেনে ভাস্কৰ নমস্কাৰ নিষ্কাম আৱিষ্কাৰ ইত্যাদি ত' আজিলৈ আৰু এটা পইণ্ট আলোচনা কৰিম বাকীখিনি তোমালোকে পি ডি এফত পঢ়িবলৈ পাবা তালিবাস খ আৰু শ ৰ লগত ৰ কাৰ যোগ হ'লে ইহঁতৰ উচ্চাৰণ ছ হয় তালিবিয়াক খ আৰু শ ৰ লগত যোগ হ'লে ৰ ৰ যোগ হ'লে ইহঁতৰ উচ্চাৰণ প্ৰথম ছ হয় যেনে ক যোগ ৰ সমান কৰাই ক্ৰ তালবিয়াক খ আৰু শৰ লগত ৰ কাৰ যুগ হ'লে ইহঁতৰ উচ্চণ ছ হয় ক যোগ ৰ কৰাক্ৰ সমান চক্ৰ ত কি হয় তালবিয়াক খ আৰু শৰৰ লগত ৰ কাৰ যুগ হ'লে ইহঁতৰ উচ্চাৰণ প্ৰথম ছ নিচিনা হয় ত' ইয়াৰ গোটেইখিনি তোমালোকে পি ডি এফত স্পষ্টভাৱে পাবা ত' আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ইমানতে সামৰিছোঁ আজি কিবা যদি সুধিব লগা থাকে তোমালোকে ফোন বা মেছেজ কৰি মোক সুধি ল'ব পাৰিবা